বিহু খাবলৈ আহি হোষ্টেললৈ ঘূৰি যাব নোৱাৰিলে ৰাকেশ বৰা। নাৰায়ণপুৰৰ কলেজ তিনিআলিৰ বাসগৃহত মৃত্যু হ'ল ৰাকেশৰ। তেজপুৰত বি ফাৰ্মৰ ছাত্ৰ ৰাকেশৰ মৃত্যু ৰহস্যজনক। পৰিয়ালৰ দাবী যে ৰাকেশৰ মাতৃ আৰু পৰকীয়া প্ৰেমিক লগ হৈ হত্যা কৰিলে ৰাকেশক। ৰাকেশৰ মাতৃ বিনীতা বৰা আৰু তেওঁৰ প্ৰেমিক তথা দেউৰী সাহিত্য পৰিষদৰ সদস্য বীৰেণ দেউৰী আৰু এজন চালকক লগত লৈ ৰাকেশক হত্যা কৰাৰ অভিযোগ। এতিয়া মাকে মেডিকেললৈ লৈ গৈছিলে, মেডিকেললৈ লৈ যাওঁতে মাকে তিনিটা ভাষ্য দিছে, তিনিটা বেলেগ বেলেগ। লাষ্টত যেতিয়া লখিমপুৰত মানে কৈছেগৈ তেতিয়াহে আচল কথাটো ওলাইছে মানে। মাকে প্ৰথম ক'লে যে চকীত কথা পাতি আছিলে, মোবাইলত কথা পাতি থাকোঁতে শুই পৰিলে বুলি কৈছে, অচেতন হৈ গৈছে বুলি কৈছে। আৰু তাৰপিছত কৈছে যে লেপটপ চাই আছিলে, লেপটপ চাই থাকোঁতে পৰিলে অচেতন হৈ গ'ল বুলি ক'লে। আৰু তাৰপিছত কৈছে গাৰ্লফ্ৰেণ্ডৰ লগত কথা পাতি আছিলে, কাজিয়া লাগিলে, কাজিয়া লাগি ৱালত মূৰ মাৰি দিলে বুলি কৈছে। তাৰপিছত পিছতহে আচল কাহিনীটো ধৰা পৰিছে, যেতিয়া মেডিকেলত মই কাপোৰখন ওদঙাই চাইছিলোঁ তাক, তেতিয়া তিনিটা আঁচ এনেকৈ ইয়াত ডিঙিত তিনিটা আঁচ, ইয়াত নখৰ দাগ লাগি আছে, তেতিয়া আচল কথাটো ধৰা পৰিছে মানে। তেতিয়া মানে অলৰেডি সি ডেথেই মানে ঘৰতেই ডেড হৈ আহিছে, মেডিকেলত ডিক্লেয়াৰহে কৰি দিছে মানে ডেড হৈছে বুলি, দুজন ডক্টৰে ডেড হৈছে বুলি ডিক্লেয়াৰ কৰি দিছে ইয়াতে নাৰায়ণপুৰ আদৰ্শ চিকিৎসালয়লৈ। শেষত কৈছে যে মই যেতিয়া লখিমপুৰ আমি কোৰ্টৰ পৰা সোমাই গৈছোঁ চৰকাৰ মানে মেডিকেল কলেজলৈ সোমাই গৈছোঁ, তেনেকুৱা অৱস্থাত মোক কৈছে যে ই ছুইচাইড কৰিলে বুলি কৈছে। সন্দেহটো এইটো এতিয়া ডাইৰেক্ট ক'বলৈ গ'লে এইটো প্ৰি প্লেন মাৰ্ডাৰ হয়, এইটো কেতিয়াও মানে সি ছুইচাইড কৰিব নোৱাৰে মানে। আৰু এডাল ৱাৰত কেতিয়াও ছুইচাইড কৰিলে ৱাৰডাল কেতিয়াও ৰখি নাথাকে, ছিগি থাকিব। পি ভি চি ৱাৰডালত যদি ওলমিবলৈ যায় ছুইচাইড কৰিবলৈ হয় তেতিয়া কিন্তু এইটো নহয় মানে। ৰাকেশ ৰোশন বৰা তেওঁ বি ফাৰ্ম পঢ়ি আছিলে, আপোনাৰ বি ফাৰ্ম পঢ়ি আছে তেজপুৰত, বিহুত আহিছিলে, কাইলৈ যোৱা কথা আছিলে। সন্দেহটো আছে, সন্দেহজনক তেওঁ মাকো আছে আৰু তেওঁৰ লগত এজন মানুহ আছে, সেইজনো সেই দুজন আৰু এজন গাড়ী চালক আছে, তেওঁলোকক আমি সন্দেহ কৰা হৈছে মানে। এজাহাৰ দিলোঁ। ৰাকেশৰ দেউতাক কৃষ্ণ বৰাৰ মৃত্যু হৈছিল কেইবাবছৰমান পূৰ্বে আৰু ইয়াৰ পাছতেই ৰাকেশৰ মাতৃ বিনীতাই অবৈধ সম্পৰ্ক স্থাপন কৰে বীৰেণ দেউৰীৰ সৈতে। এই সম্পৰ্ক মানি নোলোৱাৰ বাবেই ৰাকেশক হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ। কালি নিশা চাৰিটা বজাত ফোন কৰিছে, মোৰ বাইদেউৱে ফোন কৰিছে যে এনেকৈ ল'ৰাটো কিবা এটা হ'ল, তহঁতি আহ, মাত বোল একো নাই। তাৰ মই বোলো কি হ'ল তহঁতৰ, তাৰপৰা কি হ'ল, তেতিয়া কৈছে বোলে মোবাইলত এই কথা পাতি থাকোঁতে আৰু টিভি চাই থাকোঁতে মাটিত ধাঁচকেইটা পৰিলে আৰু তাৰ মাত বোল নাইকিয়া হয়। তাৰপিছতে আমি যেতিয়া ইয়াৰ পৰা গাড়ী নি পেলাই মেডিকেল পোৱাইছেগৈ, আমিও বাটত পালোঁ তাহাঁতক, বাটত পোৱাৰ পিছতে ল'ৰাটোক যেতিয়া চাইছোঁ তেতিয়া তাৰ একো হা সুৰ নাই। আৰু মেডিকেলত গৈ পেলাই যেতিয়া আপোনাৰ বডি দেখিছোঁ তাৰ, ইয়াত তিনিটা চিন আছে যিটো নেকি, তেতিয়া তেওঁ কৈছে যে ৱাৰডাল লৈ পেলাই ই হেঙিং কৰিছে বুলি, তেতিয়া এইটো এটা সন্দেহৰ আওতাত আছে। সন্দেহ মানে মাক যিটো মিছা কথা কৈ আছিলে তেওঁলোক মিছা কথা ক'ব নালাগিছিলে, যদি তেওঁ ছুইচাইড কৰিছে তেখেতে ওচৰৰ মানুহক মাতিব লাগিছিলে, তেওঁ নিজেই কিয় বস্তুটো তেনেকৈ কাটিলে, সেইটো এটা আমাৰ সন্দেহত আছে। লগতে আৰু দুজনমান ব্যক্তিয়ে সন্দেহ কৰিছোঁ, এইখিনি আওতাত আহিব, গতিকে উচিত যাতে শাস্তি এটা পায় তেওঁলোকে, সেইটো আমি মানে ন্যায়টো বিচাৰিছোঁ। পৰকীয়া প্ৰেম সেইটো তেওঁলোকৰ আগৰ পৰা চলি আছিলে, বিয়ানলৰি বুলি এজন আছিলে তেখেতৰ লগত সেইটো হৈছে, তেখেতলোকক আমি এইটো সন্দেহ কৰিছোঁ। গতিকে আৰু এজন ড্ৰাইভাৰ আছে, ড্ৰাইভাৰজন তাত মেডিকেলত থৈ লগালগ তেওঁ পলাই দিলে, আৰু বিয়ানদেউ ইয়াত আছিলে বুলি গম পাওঁ, মেডিকেললৈ নিয়ালৈকে কিন্তু তালৈ যোৱা নাই তেওঁ। গতিকে এইটো বিষয় এটা একদম সন্দেহৰ আৱতত, গতিকে আপোনালোকক মিডিয়াৰ যোগেদি আমাৰ প্ৰশাসনিক বিষয়াসকলকো জনাওঁ, এটা উচিত তদন্ত এইটো এটা হ'লে আমি ভাল পাওঁ। ৰাকেশৰ মোমাইকৰ পৰিয়ালে ইতিমধ্যেই বিনীতা বৰা আৰু বীৰেণ দেউৰীক হত্যাকাৰী বুলি অভিযোগ আনি নাৰায়ণপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। আৰক্ষীৰ সঠিক তদন্তত পোহৰলৈ আহিব ৰাকেশৰ হত্যাকাণ্ডৰ মূল ৰহস্য। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।